প্ৰদূষণ বুলি ক'লেই আমাৰ মনলৈ আহে চাৰিওপাশৰ পৰিৱেশৰ এক লেতেৰা আৰু কৰজ্জময় অৱস্থা। প্ৰকৃততে প্ৰতিটো জীৱক অপকাৰ কৰিব পৰা কোনো বিষাক্ত বা অপকাৰী বস্তুৰ আমাৰ পৰিৱেশত অত্যাধিক উপস্থিতিয়ে হৈছে প্ৰদূষণ। প্ৰদূষণ চাৰি প্ৰকাৰৰ, সেইকেইটা হৈছে বায়ু প্ৰদূষণ, পানী প্ৰদূষণ, মাটি প্ৰদূষণ আৰু শব্দ প্ৰদূষণ। বায়ু প্ৰদূষণ, যান বাহন, কল কাৰখানা ইত্যাদি বিভিন্ন উৎসৰ পৰা বায়ুত কাৰ্বন ডাই অক্সাইড জাতীয় গেছসমূহ মিহলি হৈ যোৱাৰ ফলতে বায়ু প্ৰদূষণ হয়। এনে প্ৰদূষিত বায়ু সেৱন কৰাৰ ফলত হাওঁফাওঁৰ ৰোগকে ধৰি বিভিন্ন ধৰণৰ ৰোগ হ'ব পাৰে। লেতেৰা ময়লাযুক্ত পানী যেতিয়া প্ৰকৃতিৰ পানীৰ উৎসৰ লগত মিহলি হৈ পৰে তেতিয়া সেই পানী প্ৰদূষিত হৈ যায়। এয়া আমাৰ যোৰহাটৰ উপকণ্ঠ টুকুলাই উপনৈৰ ছবি। পানী প্ৰদূষণৰ ফলত টুকুলাই উপনৈখনৰ কি অৱস্থা হ'ল চোৱাচোন। প্ৰদূষিত পানী সেৱন অথবা ব্যৱহাৰৰ ফলত ছালৰ বেমাৰকে ধৰি বিভিন্ন ধৰণৰ ৰোগ হোৱাৰ সম্ভাৱনীয়তা থাকে। মাটি প্ৰদূষণ, বিভিন্ন ধৰণৰ আৱৰ্জনা, গোটা আৱৰ্জনা যেতিয়া মাটিৰ লগত মিহলি হৈ যায় তেতিয়া সেই মাটি আমি প্ৰদূষিত হোৱা বুলি কওঁ। প্ৰদূষিত মাটিৰ কোনো সাৰুৱা গুণ নাথাকে, ফলত কোনো ধৰণৰ উদ্ভিদ তাত ভালদৰে নগজে। কল কাৰখানা, গাড়ী, উৰাজাহাজ ইত্যাদিৰ তীব্ৰ আৰু তীক্ষ্ণ শব্দই শব্দ প্ৰদূষণৰ সৃষ্টি কৰে। শব্দ প্ৰদূষণৰ কবলত পৰিলে মানুহৰ স্বৰযন্ত্ৰ বিকাৰ হোৱাৰ লগতে মানসিকভাৱেও ভাগি পৰিব পাৰে। তোমালোকে নিশ্চয় বুজি পাইছা যে প্ৰদূষণে আমাক কিমান অপকাৰ কৰে। তেন্তে আহা আজি আমি শপত লওঁ, বায়ু প্ৰদূষণ নকৰোঁ, পানী প্ৰদূষণ নকৰোঁ, মাটি প্ৰদূষণ নকৰোঁ আৰু কাহানিও শব্দ প্ৰদূষণ নকৰোঁ।